জোনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ ক্ষেত্ৰত, হত্যাই হওক মৃত্যুৱেই হওক, তদন্তৰ ক্ষেত্ৰত আমি খুব বেছি আচলতে কি কৰিবলৈ দেখিবলৈ পাইছোঁ, অসম আৰক্ষীয়ে বা অসম চৰকাৰে যি গুৰুত্ব আচলতে দিব লাগিছে গুৰুত্ব প্ৰদান নকৰাটো আমি দেখিবলৈ পাইছোঁ। আৰু আজিলৈকে কিন্তু চি বি আই আহি কি কৰা নাই, তেওঁলোকৰ এই যি আচলতে গোচৰ সম্পৰ্কত ল'বলগীয়া দায়িত্ব, কেছটো ল'বলগীয়া যিটো বিষয় এতিয়ালৈকে লোৱা নাই। গতিকে সেইকাৰণে আজি সংবাদমেলৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ পোনপটীয়াকৈ ইয়াৰ পৰা আমি প্ৰশ্ন কৰিছোঁ বা তেখেতৰ পৰা আমি উত্তৰ বিচাৰিছোঁ যে চি বি আই অসমলৈ কেতিয়া আহিব। দ্বিতীয় কথাটো হৈছে, যোৱাকালি যেতিয়া আমি দুৰ্ঘটনা এটা দেখিলোঁ, ইঞ্জিনিয়াৰিং কলেজৰ বহুকেইজন ছাত্ৰ ঢুকাইছে, দুখজনক এটা বিষয়, কিন্তু তেওঁলোক ঢুকোৱাৰ লগে লগে, এক্সিডেণ্টটো হোৱাৰ লগে লগে ফৰেনচিকৰ দল বহিৰাজ্যৰ পৰা আহিলে। জোনমণি ৰাভাৰ গোচৰৰ ক্ষেত্ৰত কিন্তু ফৰেনচিকৰ দল কেতিয়াও আমি বাহিৰৰ পৰা অনা দেখা নাই। গতিকে এনেকুৱা ধৰণৰ দুটা আচলতে নীতি চৰকাৰে কিয় গ্ৰহণ কৰিছে। তৃতীয় কথাটো হৈছে, আজিলৈকে, আজি প্ৰায় 14 দিন হ'ল জোনমণি ৰাভাৰ মৃত্যুৰ, অসম আৰক্ষীৰ ডি জি পি মহোদয় হওক, অসম চৰকাৰৰ কোনো মন্ত্ৰী মুখ্যমন্ত্ৰী হওক জোনমণি ৰাভাৰ বাসগৃহলৈ নগ'ল। যিহেতু আসাম পুলিচ যিখন এক্ট 2007ৰ যিখন এক্ট, সেই এক্টত এটা কথা সুস্পষ্টভাৱে লিখা আছে, যদি এগৰাকী অফিচাৰ যদি তেওঁ লিভত নাথাকে, অৰ্থাৎ ছুটিত নাথাকে বা তেওঁ নিলম্বনত নাথাকে, তেতিয়াহ'লে তেওঁ 24 ঘণ্টাই কৰ্মৰত হৈ থাকে। এতিয়া অসম আৰক্ষী এগৰাকী বিষয়া কৰ্মৰত হৈ থকা অৱস্থাত মৃত্যু হোৱাৰ পিছতো তেওঁ কোনো সহযোগী, তেওঁ কোনো বিষয়া, উদ্ধৰ্তন কৰ্তৃপক্ষ বা চৰকাৰে, গৃহ বিভাগৰ মুৰব্বীয়েও তেওঁ ঘৰলৈ গৈ খবৰ নোলোৱা কাৰণ কি? এই হত্যা ৰাজনৈতিক হত্যা নেকি? গতিকে সেইকাৰণে আমি একলানি কাৰ্যসূচী ঘোষণা কৰিছোঁ, অসমৰ সচেতন নাগৰিক ৰাইজ সকলোৱে সহযোগ কৰিব লাগে। প্ৰায় 5 দফীয়া এটা কাৰ্যসূচী আমি বিশেষভাৱে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু আশা কৰিছোঁ, যদি গণতান্ত্ৰিক এখন দেশত বাস কৰি আইন ৰক্ষাৰ কাৰণে নিজৰ প্ৰাণ বিসৰ্জন দিয়া এগৰাকী পুলিচ বিষয়াই যদি এই দেশত ন্যায় নাপায়, তেতিয়া আমাৰ দৰে সাধাৰণ নাগৰিকে আমি ক'ত ন্যায় পাম? সেইকাৰণে এই যি যুঁজ, এই যুঁজত আমি অসমৰ ৰাইজৰ সহায় আৰু সহযোগিতা বিচাৰিছোঁ। আৰু মই পুনৰ আজি সংবাদমেলৰ পৰা আমি অসমীয়া যুৱ মঞ্চৰ এটা অনুৰোধ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ কৈছোঁ, যিহেতু তেওঁ এগৰাকী ছোৱালীৰ পিতৃ, বুকুত হাতখন থৈ এবাৰ হ'লেও ভাবি চাওক, যোৱাকালি যেনেধৰণে অসম ইঞ্জিনিয়াৰিং কলেজৰ ল'ৰাখিনি ঢুকাওঁতে আপুনি দুখ অনুভৱ কৰিছে, আমি দুখ অনুভৱ কৰিছোঁ, তেওঁলোকৰ পিতৃ মাতৃয়ে দুখ অনুভৱ কৰিছে, আমাৰ জোনমণি ৰাভাৰ মৃত্যুটো কিন্তু তেওঁ পৰিয়ালেও তেনেধৰণে দুখ অনুভৱ কৰিছে। কিন্তু তেওঁ পৰিয়ালৰ, তেওঁ মাতৃক যিধৰণে আপোনালোকে সকাহ দিব লাগিছিল, তেওঁলোকক সাহস দিব লাগিছিল, আজি কিন্তু মুখ্যমন্ত্ৰী হিচাপে আপোনালোকে দিয়া নাই। আৰু অতি শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ লখিমপুৰ আই পি এছ আনন্দ মিশ্ৰ ডাঙৰীয়াক, এছ পি মহোদয়ক আপোনালোকে উপহাৰ স্বৰূপে, তেওঁ 10-12 দিনত 60-70 জন অপৰাধী ধৰি দিয়াৰ কাৰণে তেওঁলৈ মানে ডি জি পি অফিচৰ পৰা এটা উপহাৰ আপোনালোকে দিছে, তলা এটা পঠিয়াইছে। সেই কথাটোত আমি অসমৰ সচেতন নাগৰিক হিচাপে অতি দুখ প্ৰকাশ কৰিছোঁ, লজ্জা অনুভৱ কৰিছোঁ। এনেকুৱা নকৰিব, তেওঁ ৰাইজৰ লগত বাৰ্তালাপ কৰিছে বা প্ৰেছক গোটেই কথাখিনি অৱগত কৰি আছে, তাৰ জৰিয়তে তেওঁ আৰক্ষী দায়িত্বটো দায়বদ্ধতাৰে পালন কৰাৰ লগতে এজন সচেতন নাগৰিকেও তেওঁ কি কৰিছে, দায়িত্ব পালন কৰিছে। আটাইতকৈ ভাল কথা হৈছে, এজন এছ পি হিচাপে তেওঁ সাধাৰণ নাগৰিকক ছাৰ বুলি সম্বোধন কৰিছে। গতিকে তেনেকুৱা মানুহলৈ উপহাৰ স্বৰূপে ডি জি পি মহোদয় বা মুখ্যমন্ত্ৰী মহোদয়ে এই গুৱাহাটীৰ পৰা যি তলা আচলতে পঠিয়াই দিছে, ইয়াৰ পৰা আমি এটা কথাই বুজিব পাৰিছোঁ যে জোনমণি ৰাভাৰ যি আচলতে ঘটনা, তাৰ পাতটো আচলতে আনন্দ মিশ্ৰ ডাঙৰীয়াৰ লগত হ'বলৈ গৈ আছে নেকি? পুনৰবাৰ আমি কৈছোঁ, জোনমণি এছ আই জোনমণি ৰাভাৰ পাৰ্ট ওৱান ষ্টৰিটো আমাৰ আনন্দ মিশ্ৰ আই পি এছৰ লগত পাৰ্ট টু হ'বলৈ গৈ আছে নেকি? কোনোবাখিনিত চৰকাৰৰ বা আৰক্ষী উদ্ধৰ্তন কৰ্তৃপক্ষৰ নামানিবলগীয়া নিয়ম বা আইন বহিৰ্ভূত নিয়ম নমনাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনাবিলাক হয় নেকি? গতিকে এই বিষয়টোতো আমি গুৰুত্ব সহকাৰে অসম চৰকাৰ আৰু আৰক্ষী সঞ্চালক প্ৰধানক গুৰুত্ব দিবলৈ আমি অনুৰোধ কৰিছোঁ।